বিরোধী ঐক্য মঞ্চত ফাট মেলা নাই, কিন্তু বিরোধী ঐক্য মঞ্চ নাম এটা অসম সম্মিলিত মৰ্চা। অসম সম্মিলিত মৰ্চাত কি কয় হেৰি হোৱা নাই, এই বিরোধ হোৱা নাই বা মতানৈক্য হোৱা নাই, কিন্তু জটিলতা এটা আহিছে। আৰু আমি বৃহত্তৰ ঐক্য কাৰণে, বিরোধী ঐক্য যাতে কোনো কাৰণে ক্ষতিগ্রস্ত নহয় সেইটো শেষ চেষ্টা দি আছোঁ আমি। আপোনালোকে গম পায় যে কালি আমি আমাৰ বিরোধী দলবোৰৰ প্ৰতিনিধিয়ে বহি, তাত ভূপেন বৰা নাছিলে, কিন্তু আমি এটা আল্টিমেটাম দিছোঁ যে আজি 10 বজাৰ ভিতৰত আপোনালোকে জনাব লাগে, অন্যথা আমি অন্য ধৰণে ভাবিব লাগিব। সেইটো আমি কমিউনিকেট কৰিলোঁ অল ইণ্ডিয়া কংগ্ৰেছৰ জিতেন্দ্ৰ সিঙক আমি জনালোঁ, আৰু তাত উপস্থিত থকা জাকির হুসেন সিকদারক কলো যে আপোনালোকের সভাপতি আৰু কি কয় এজন বিরোধী দলপতি দেবব্রত খাইয়া কিয় অহা নাই, ইয়ালে প্রতিবারে আহে তেওঁলোক। তেওঁ তেতিয়া কলে যে এইটো কথা মই তেওঁলোক কবালে গৈছে, বোলো আপোনালোকে গুরুত্ব সহকারে লোক। তাৰপিছত তেওঁ গৈ কলেগে আৰু ৰাতি, এইকাৰণে মই এই কথাটো উল্লেখ কৰিছোঁ যে নিশাৰ ভাগলৈ ভূপেন বৰাই আমাৰ পাঁচজনীয়া, আপোনালোকৰ কমিটি ক'বই নালাগে, এখন পাঁচজনীয়া কমিটি গঠন কৰা হৈছিলে, তাত আমি দুবাৰ লিখিলোঁ যে আমি আমাৰ স্থিতিত অটল হৈ আছোঁ আৰু আপোনালোকে পাঁচখন আসনৰ এখন আসন এৰি দিয়ক। তাৰপিছত ৰাতি তেওঁ ঘৰত, দেৱব্ৰত শইকীয়াৰ ঘৰত আমি ৰাতি নক'লোঁ, এতিয়া কওঁ, তাত আমাক এটা হেঁচা দিয়া হ'ল যে দিল্লীৰ পৰা কৈছে যে বিবেক দাসৰ প্ৰাৰ্থিত্ব প্ৰাৰ্থীগৰাকীৰ ঠাইত অন্য এজন প্ৰাৰ্থী দিব লাগে। বিবেক দাসৰ ৰেকৰ্ড মানে কি আৰু, ইলেকশ্যনৰ ৰেকৰ্ড ভাল নহয় বুলি, মানুহজন ভাল যদিও। তা আমি অলপ বিবেচনা কৰিলোঁ, কথা বতৰা হ'ল, তাৰপিছত বিবেক দাসৰ লগত আমি যোগাযোগ কৰিলোঁ। প্ৰথমে বিবেক দাসে অস্বীকাৰ কৰিলে, সেইটো স্থিতিত থাকিলে। তাৰপিছত ৰাতিপুৱা তেওঁ আমাক জনালে, মই আপোনালোকক উদ্ধাৰ কৰা নাই, তেওঁ জনালে যে মই সিদ্ধান্ত সলনি কৰিছোঁ, মই প্ৰতিদ্বন্দ্বিতা নকৰোঁ আৰু আপোনালোকৰ হেৰি কৰক, কি কয় বেলেগ এজন প্ৰাৰ্থী আমি দিম। ইতিমধ্যে জিতেন্দ্ৰ সিঙে আমাৰ 10 বজাৰ যি আল্টিমেটাম সেই সন্দৰ্ভত ভূপেন বৰাক জনালে যে বিবেক দাসক দিয়া নহয়, আপোনালোকে অন্য এজন প্ৰাৰ্থী দিয়ক, আমি দিবলৈ সাজু আছোঁ। অজিত ভূঞা, লুইণজ্যোতি গগৈ, অখিল গগৈ, যোনেই নহওক, আৰু CPIML বুলিও কৈছে, আমি দিম, কিন্তু তেওঁক নহয়। এতিয়া আমাৰ কথা হ'ল যে আমি বিরোধী ঐক্য যাতে কোনো কাৰণে ক্ষতিগ্ৰস্ত নহয় তাৰ কাৰণে চেষ্টা কৰিছোঁ, আৰু সেইকাৰণে আমি ৰৈ আছোঁ। কিন্তু বিবেক দাসে প্ৰাৰ্থী সলনি কৰাৰ পিছত আমি কৈছোঁ যে পাঁচটা সমষ্টিত যিকেইগৰাকী কংগ্ৰেছে 4টা সমষ্টি দিছে, তাত কিন্তু হেৰি হোৱা নাই, কি কয় আটাইবোৰ মানে ফ্ৰেছ কেণ্ডিডেট, নতুন প্ৰাৰ্থী। তে মই কৈছোঁ আৰু এটা সমষ্টি এগৰাকী চাহ জনগোষ্ঠীৰ ডেকা ল'ৰাই প্ৰতিদ্বন্দ্বিতা কৰিবলৈ আগবাঢ়ি আহিছে, তাক নিদিয়াৰ কি যুক্তি থাকিব পাৰে? এই সন্দৰ্ভত আমাৰ সন্মিলিত মৰ্চাৰ সাধাৰণ সম্পাদক লুইণজ্যোতি গগৈয়ে প্ৰেছ মেল কৰিছে, মই যিহেতু গৈ আছোঁ শিৱসাগৰলৈ বেলেগ কামত, কাইলৈ এখন কনভেনশ্যন আছে, সেইকাৰণে মই আপোনালোকক এতিয়া নগাঁৱত এইখিনি কথাই ক'ব পাৰিম। আৰু আমি আমাৰ স্থিতিত অটল আছোঁ, এইটো কিন্তু আমি আপোনালোকক কৈছোঁ, কংগ্ৰেছে দিয়ক নিদিয়ক, আমি শেষলৈকে যত্ন কৰিছোঁ যে তেওঁলোকৰ শুভবুদ্ধি উদয় হ'ব। আৰু কংগ্ৰেছৰ ভূপেন বৰাক আমি কোনো পধ্যে দোষাৰোপ কৰিব নোৱাৰোঁ, কেলে কাৰণ তেওঁ অপ্ৰাণ চেষ্টা কৰিছে বুজাবলৈ, আৰু দেৱব্ৰত শইকীয়াও আছে তাত, কিন্তু তেওঁলোকে হয়তো পৰা নাই, সেইটো তেওঁলোকৰ কথা। কিন্তু কংগ্ৰেছৰ এটা অংশই ইয়াত যে সমস্যাৰ সৃষ্টি কৰিছে, এই কথাটো চাৰিওফালে চৰ্চা হৈছে। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।